কি কৰি আছ? হয় এই বহুদিন ফেচবুকত ফটো দিয়া নাই যে, একপি ফটো উঠি পেলাই ফেচবুকত দিব ওলাইছিলো, কিন্তু ফটোবোৰ ভাল হোৱা নাই বৰ্ণালী, চোৱাচোন। কতা? মই দেখোন ঠিকে দেখিছো। অৱশ্যে হয়, হাঁহিটো বৰ এটা ঠিক লগা নাই। এটা কাম কৰক, আৰু দুখনমান বেছিকে মাৰক, লওক, এতিয়া আৰু ধুনীয়া লাগিব। তুমি কিন্তু মোৰ হাঁহিটোহে গেলামালৰ দোকানৰ বিক্ৰী নোহোৱা চাউলৰ নিচিনা কৰি দিলা। হাঁহিটো ঠিকে আছে চোৱাচোন, এই লাইটটোহে ভালকৈ পৰা নাই হ'বলা। অ'ব, লাইটটো আচলতে ঠিকে আছে। এই এটা কাম কৰি দিয়ক, মই ফটো তুলি দিওঁ, আপুনি খালি হাঁহি হাঁহি পোষ্ট দিয়ক। অঁ ঠিক আছে, উঠক উঠক। ভালকৈ মাৰিবা দেই, ফেচবুকত দিব লাগিব। ধুনীয়াকৈ দেই। এতিয়াহে ধুনীয়া লাগিছে, চাওকচোন মোক, এইটোৱে মানে অকণমান প্ৰব্লেম হৈ আছে, আপুনি অলপ কৃত্ৰিমকৈ হাঁহি আছে। এই যেনেকৈ ধৰক ষ্টেজত যে বডি বিল্ডাৰবিলাকে হাঁহে, ঠিক তেনেদৰেই হৈ আছে। আপুনি এটা কাম কৰকচোন, একদম খোলাকৈ হাঁহক, মনৰ পৰা হাঁহক। হয় নেকি? ৰ'বা, চেষ্টা কৰিছোঁ, ৰ'বাচোন। এইবাৰ হৈছেনে? কুকুৰ দাঁতকেইটা উলিয়াই হাঁহিছোঁ। নহয় অ'ব, সমস্যাটো ক'ত হৈছে জানেনে? আপুনি মানে হাঁহিব লাগে কাৰণেহে হাঁহিছে, এই ভিতৰৰ পৰা ফিলটো অলপো অহা নাই। এটা কাম কৰক, আপুনি সেই আপোনাৰ ভাল লগা কথাবোৰ মনত পেলাই মনত পেলাই হাঁহক। কিনো ভাল লগা কথা মনত পেলাম বৰ্ণালী? এই বিয়াৰ পিছত সেই হেতা, কেৰাহী, দমকল এইবিলাকৰ লগত যুদ্ধ কৰি থাকোঁতেই গৈছে, ভাল লগা কথা কিবা থাকিলেহে। কিয়? আমাৰ পৰা ভাড়া লওঁতে জানো আপোনাৰ মনটো ভাল নালাগে? সেই ভাড়াকেইটাৰে বৰুৱানীৰ নিচিনা দামী গাড়ী কিনিব পাৰিছোঁ জানো? অ'ব, আপুনি ভাবকচোন, বৰুৱানীয়ে পোষ্ট কৰা ফটোতকৈ আপোনাৰ ফটোখনত বেছিকৈ লাইক আৰু কমেণ্ট আহিল, তেতিয়া কেনেকুৱা লাগিব? বঢ়িয়া বঢ়িয়া লাগিব বৰ্ণালী। যা, ওলাই গ'লে এই হাঁহিটোৰে প্ৰয়োজন। ৰ'ব দিয়ক, মই ফটোখন তোলো, আপুনি ধুনীয়াকৈ পোষ্ট দিব দেই। আহিব আহিব, আৰু ৰ'বচোন বৌ, এই ধৰক বৰুৱানীয়ে আপুনি পোষ্ট দিয়া ফটোখন দেখি, আপোনাৰ লাইক আৰু কমেণ্টবোৰ দেখি, তাই জ্বলি পুৰি একদম ফেকুৰি ফেকুৰি কান্দিছে, তেতিয়া আপোনাৰ কেনেকুৱা লাগিব? কি হ'ল বৰ্ণালী? নহয় মানে বৌ, মানে সেই মোৰ আমাৰ গাঁৱলৈ মনত পৰি গ'লো, মানে আমাৰ গাঁৱত পতা ৰাসখনলৈ মনত পৰি। পৰিবই পৰিবই, বুজিছানে নাই? আমাৰ গাঁৱত যে ৰাস হয়, মোৰ হাঁহিটো দেখি সকলোৱে মোক কি বুলি কয় জানা? ৰাধা। তাকে ভগৱান।